নমস্কাৰ এইটো ভিডিঅ'ত অলপতে হৈ যোৱা মেঘালয় টেটৰ CDPৰ কুৱেশ্যন কিছুমান লৈ আহিছোঁ কেনে ধৰণৰ প্ৰশ্ন আহিছিল চাওক আপোনালোকে প্যাটাৰ্নটো বুজিব পাৰিব আৰু আহি থকা অসম টেটত হয়তো আপোনালোকক সহায় কৰিব গতিকে প্ৰথম প্ৰশ্নটো চাওক which of the following statements shows major physical development during early childhood period এই early childhood period এটো আগতীয়া বাল্যকাল যেটো সেই অৱস্থাটোত কোনটো physical development basically দেখিবলৈ পোৱা যায় অপচন কেইটা চাওক growth rate is slow strength and athletic skills improve vulnerability to environmental influence is great তাৰ পাছৰটো হৈছে handness appears fine and motor skills improve ইয়াৰ ভিতৰত কোনটো হ'ব আৰু ইয়াৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপচন ডি handness appears fine and motor skills improve এই early childhood periodত এটা শিশুৰ যিবিলাক motor skills অংগ সঞ্চালনটো বৃদ্ধি পায় আৰু দুই নম্বৰ প্ৰশ্নটো হ'ল which of the following ages does a child begin to be an active member of a peer group and try to be an independent from his parents এই তলৰ কোনটো এজত এটা শিশু সমনীয়া সকলৰ লগত বেছি এক্টিভ হয় আৰু মাক দেউতাকৰ পৰা ইন্ডিপেন্ডেন্ট অথবা স্বাধীন হৈ থাকিবলৈ বিচাৰে এতিয়া অপচন কিটা চাওক 15 to 16 years 11 to 12 years 5 to 8 years 4 to 5 years এতিয়া এটো হয় 15 to 16 year of age 15-16 বছৰ বয়সতে যেতিয়া এটা শিশুৱে সমনীয়া সকলৰ লগত বেছিকে থাকি ভাল পায় আৰু মাক দেউতাকৰ পৰা ইন্ডিপেন্ডেন্ট হৈ থাকিব বিচাৰে আৰু সমনীয়া সকলৰ প্ৰতি বেছি আকৰ্ষিত হয় এটো বয়সত 3 নম্বৰ প্ৰশ্নটো চাওক ডেভেলপমেন্ট অফ হ্যাবিটস স্কিলস ভ্যালুস এন্ড মোটিভস ইন চিলড্ৰেন শেয়াৰ্ড বাই ৰেসপন্সিবল মেম্বাৰ্স অফ এ সোসাইটি নোন এজ যেটা সমাজৰ পৰা এইবিলাক ল'ৰা ছোৱালীবিলাকৰ বিকাশ হয় স্কিল ভ্যালুস হ্যাবিটস এইবিলাক যেতিয়া ডেভেলপ হয় তেতিয়া হলে সেই প্ৰসেসটো কি বুলি কোৱা হ'ব সেলফ ৰেগুলেশন কনসাইন্স ইন্টিমিলাইজেশন সোশিয়েলাইজেশন আৰু এটো সোশিয়েলাইজেশন বুলি কোৱা হ'ব সামাজিকৰণ প্ৰক্ৰিয়াৰ জৰিয়তে শিশুৱে যথেষ্ট খিনি শিকিব পাৰে 4 নম্বৰ প্ৰশ্নটো চাওক সোশিও-কালচাৰাল ডেভেলপমেন্ট অফ এ চাইল্ড মিন্স দ্যাট the socio-cultural development মানে কি বুজায় এটা শিশুৰ Children learn from classroom only. Children learn from adults. Children learn from social and cultural benefits, attitudes and context. Children learn from their peer groups. এটো উত্তৰটো উলাই আছে এটো অপচন সি হ'ব Children learn from social and cultural benefits, attitudes and context. The 5 নম্বৰ প্ৰশ্নটো চাওক physical skills involve large muscles is known as fine motor skill, gross motor skill, plasticity, sewing skills. এতিয়া শাৰীৰিক দক্ষতা ডাঙৰ যিখিনি মাংসপেশী আছে ডাঙৰ মাংসপেশীৰ লগত জড়িত হৈ থকা শাৰীৰিক দক্ষতাটো কি বুলি কোৱা হয় হেতু কোৱা হয় গ্ৰছ মটৰ স্কিল আৰু সৰু যিবিলাক মাসলস আছে স্মল মাসলস বিলাকৰ লগত জড়িত হৈ থাকিলে কয় ফাইন মটৰ স্কিল যেনে আঙুলিৰ অংগ জড়িয়তে যিবিলাক কৰা হয় সেইবিলাক ফাইন মটৰ স্কিলস আৰু ডাঙৰ মাংসপেশী সমূহৰ জড়িয়তে যেটো শাৰীৰিক দক্ষতা প্ৰকাশ পায় হেতু হৈছে গ্ৰছ মটৰ স্কিল 6 নম্বৰ প্ৰশ্নটো হৈছে জেন্ডাৰ ইজ the gender কি এ বায়োলজিক্যাল কনস্ট্ৰাক্ট এ সোশিয়াল কনস্ট্ৰাক্ট কম্পিটিটিভ কনস্ট্যান্ট এটা জেন্ডাৰ হৈছে এটা সোশিয়াল কনস্ট্ৰাক্ট এটো সোশিয়াল কনস্ট্ৰাক্ট হ'ব যদি হে সেক্সৰ কথা কলে হেতে তেতিয়া হলে এটো বায়োলজিক্যাল কনস্ট্ৰাক্ট হলহেতেন কিন্তু জেন্ডাৰটো এটা সোশিয়াল কনস্ট্ৰাক্ট 7 number question to saw a school gives preferences to girls while preparing for a state level dancing competition this reflects that a school ekhone jetia state level dancing competition ekhonor karone okol swalike beshi gurutto dibo tetia hetu ki bujabo gender bias action research survey study experimental study aru এটো হ'ব জেন্ডাৰ বায়াস যেতিয়া কোনো এটা জেন্ডাৰৰ ওপৰত বেছি এনেদৰে গুৰুত্ব দিব হেতু জেন্ডাৰ বায়াস হ'ব 8 নম্বৰ কোৱেশ্চনটো চাওক ডিসলেক্সিয়া ইজ এসোসিয়েটেড উইথ ৰিডিং ডিসঅৰ্ডাৰ বিহেভিয়ৰাল ডিসঅৰ্ডাৰ ম্যাথমেটিক্যাল ডিসঅৰ্ডাৰ মেন্টাল ডিসঅৰ্ডাৰ ইয়াৰ ভিতৰত কোনটো হ'ব ডিসলেক্সিয়াটো হৈছে ৰিডিং ডিসঅৰ্ডাৰৰ লগত জড়িত এটো পঢ়াৰ যেটো সমস্যা হেতু ডিসলেক্সিয়া বুলি কোৱা হয় তাৰপিছত 9 number question to saw reflective journals are personal records of student attitude, personal records of students aptitude, personal records of student interest, personal records of students learning experiences. A শুদ্ধ উত্তৰ কোনটো হ'ব আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন ডি
Personal records of students' learning experiences. The personal records, students or learning experience or personal records ৰখাটোক reflective journals বুলি কোৱা হয় এটোৱে শুদ্ধ ইয়াৰ পিছৰ প্ৰশ্নটো চাওক টিচিং ইজ এ সায়েন্স বিকজ টিচিং কিয় সায়েন্স কিয় বিজ্ঞান বুলি কোৱা হয় অপচন কেটা ইট কলস ফৰ দ্য এক্সাৰসাইজ অফ টেলেন্টস এণ্ড ক্ৰিয়েটিভিটি ইয়াৰ পাছৰটো হৈছে ইট ইনভলভস টেকনিক্স স্কিল এণ্ড প্ৰচিজাৰ ডেট কেন বি ষ্টাডিড সিস্টেমেটিক্যালি ইয়াৰ পাছৰটো ইট ইজ বোথ ফৰ্মেল এণ্ড ইনফৰ্মেল ইট ইজ ফৰ্মেল অনলি গতিকে টিচিং সায়েন্স সায়েন্স বুলি কওঁতে আমি জানো যে where there is a systematic study যত এটা সিস্টেমেটিক স্টাডি থাকিব হেতুই হ'ব সায়েন্স গতিকে সিস্টেমেটিক্যালি শব্দটো ইয়াত আছে ইট ইনভলভস টেকনিক স্কিলস এণ্ড প্ৰচিজাৰ ডেট কেন বি ষ্টাডিড সিস্টেমেটিক্যালি এটোৱে শুদ্ধ ইয়াৰ পাছৰটো চাওক প্ৰাইমাৰী স্কুল চিলড্ৰেন লাৰ্ন বেটাৰ বাই প্ৰাইমাৰী স্কুলৰ ষ্টুডেন্টছ বিলাকে ভালদৰে কেনে ধৰণে শিকিব পাৰে অবজাৰভেশন লিসেনিং ডুইং এক্টিভিটিজ আস্কিং কোৱেশ্চনছ গতিকে আজিকালি এটো ওপৰত বিশেষকৈ গুৰুত্ব দিয়া হয় লাৰ্নিং বাই ডুইং গতিকে ডুইং এক্টিভিটিজ বিলাকৰ জৰিয়তে প্ৰাইমাৰী স্কুলত চিলড্ৰেন বিলাকে শিকিব পাৰে গতিকে অপচন এটো শুদ্ধ ডুইং এক্টিভিটিজ 12 নম্বৰ প্ৰশ্নটো চাওক এনিকডোটেল ৰেকৰ্ড ইজ দ্য কালেকশন অফ অল পাৰ্সনেল এণ্ড background details of the child 2 number B2 আছে the process of observation and documentation of significant episode that take place in the life of the child বাকিখিনি সোৱাৰ দৰকাৰে নাই এই 2 নম্বৰটো শুদ্ধ anecdotal report মানে হৈছে the process of observation and documentation of the significant episode that take place in the life of a student the student to life of যিখিনি significant episode যিখিনি ঘটনা ঘটে সেইখিনি observation আৰু documentation যেটো কৰা হয় হেতুকে anecdotal record বুলি কোৱা হয় এটো এটা খুব দৰকাৰী প্ৰশ্ন এটো মনত ৰাখিব 13 নম্বৰ কোৱেশ্চন চাওক which of the following type of question is not a selection type question এটা selection type question কোনটো নহয় selection মানে বহুতৰ মাজত এটা সিলেক্ট কৰাটো alternative response type এটো selection type হয় very short answer type matching type to selection type to question hoy multiple choice to selection type ase kintu very short answer type etu selection type question no hoy tar pasor to sauk inclusive education is a system of teaching and learning which option gita provides education to children with special needs in a school segregates exceptional children in a school tar pasor includes formal and informal education tar pisot ase suitably adapts to meet the learning needs of all children ইয়াৰ ভিতৰত কোনটো হ'ব inclusive education তলৰ কোনটো বুজায় আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন ডি suitably adapts to meet the learning needs of all children সকলো শিশুকে ইনক্লুড কৰাটোৱে হৈছে inclusive education গতিকে এটো শুদ্ধ 15 নম্বৰ প্ৰশ্নটো চাওক student who do not perform better in school than would be expected on the basis of abilities indicated by intelligence and aptitude test is option gita an underachiever an average student and creative student and mediocre student এটা আশা কৰা মতে যেতিয়া ফল দেখুৱাব নোৱাৰে ষ্টুডেন্ট এটাই তেতিয়া হলে তাক কি বুলি কোৱা হ'ব এটো নিশ্চয় আন্ডাৰ এচিভাৰ বুলি কোৱা হ'ব এটোৱে শুদ্ধ গতিকে এটো ভিডিওত এই 15টা কোৱেশ্চন দিলো 30 টাৰ ভিতৰত গতিকে কেনে ধৰণৰ প্ৰশ্ন আহিছিল আপোনালোকে এখিনি চাব পাৰিব আৰু ভিডিওটো চাই যদি ভাল পালে তেতিয়া হলে লাইক কমেন্ট আৰু শেয়াৰ কৰি দিব আৰু নতুনকৈ চোৱা সকলে চেনেলটো সাবস্ক্ৰাইব কৰি দিব বাকি 15টা পৰৱৰ্তী ভিডিওত আগবঢ়াম ভিডিওটো চোৱাৰ বাবে যথেষ্ট ধন্যবাদ